নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল ইতিমধ্যে আপোনালোকে গম পাইছে বিদ্যালয়সমূহত 16 আৰু 17 জুন তাৰিখে এক বিশেষ টেষ্ট অনুষ্ঠিত হ'ব। নাম দিয়া হৈছে পেট আসাম 2025-2026 অৰ্থাৎ পেৰিয়ডিক এছেছমেণ্ট টেষ্ট আসাম 2025-2026। আপোনালোকে আগৰ ভিডিঅ'ত বা বিভিন্ন মাধ্যমৰ জৰিয়তে এই কথাখিনি গম পাইছে যে কি বিদ্যালয়সমূহত এটি পৰীক্ষা অনুষ্ঠিত হ'ব। তৃতীয় চতুৰ্থ পঞ্চম ষষ্ঠ সপ্তম অষ্টম এই 6টা শ্ৰেণীৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এই প্ৰাথমিক বিদ্যালয়ৰ 40 নম্বৰ আৰু এই উচ্চ প্ৰাথমিক বিদ্যালয়ৰ 50 নম্বৰ পৰীক্ষা অনুষ্ঠিত হ'ব 4টা ভাষাত। এতিয়া ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষা দিয়াৰ পিছত তেওঁলোকৰ ৰেসপন্স কৰাৰ পিছত তেওঁলোকে অফলাইন মোডতে হওক বা অনলাইন মোডতে হওক ৰেসপন্স দিয়াৰ পিছত তেওঁলোকৰ কাম আৰু শেষ। তাৰ পৰৱৰ্তী পৰ্যায়ত কাম হ'ব শিক্ষকসকলে সেই ৰেসপন্সসমূহ নিৰ্দিষ্ট ব্যৱস্থাৰ জৰিয়তে আপলোড কৰিব লাগিব আৰু তাৰ ওপৰত এটা এছেছমেন্ট হ'ব পৰৱৰ্তী পৰ্যায়ত ষ্টেট লেভেলত। গতিকে এই যে পৰীক্ষাটো হৈ যোৱাৰ পিছত ছাত্ৰ ছাত্ৰীসকলে উত্তৰসমূহ কৰাৰ পিছত আমি যে ৰেসপন্স দিব লাগিব, ৰেসপন্সসমূহ আমি কেনেকুৱা ধৰণে দিম, অৰ্থাৎ আমি উত্তৰসমূহৰ অনলাইন কেনেকুৱা ধৰণে কৰিম সাধাৰণ ভাষাত ক'বলৈ গ'লে সেই বিষয়ে আমি জনাটো অত্যন্ত দৰকাৰ আৰু আমি এইটো জানিবই লাগিব। ছাৰ বাইদেউসকল আপোনালোকৰ বিদ্যালয়ত হৈ যোৱা ছাত্ৰ ছাত্ৰীসকলে যিখিনি উত্তৰ কৰিলে সেই উত্তৰখিনি ৰেসপন্স দিবলৈ হ'লে আপোনালোকৰ তিনিটা বিশেষ তথ্য লাগিব। ছাৰ বাইদেউসকল এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আপোনালোকে নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগৰ শিক্ষক বন্ধু বান্ধৱীসকলকো চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰাণিত কৰিব। আমি আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট বক্সত এটি লিংক পিন কৰি দিছোঁ, তাত ক্লিক কৰি আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপত জইন হৈ ল'লে এনেকুৱা ধৰণৰ খবৰসমূহ পোনপটীয়াভাৱে পাই থাকিবৰ কাৰণে সক্ষম হ'ব। এতিয়া আপোনালোকে যুগুত কৰি ল'বলগীয়া তিনিটা তথ্য হ'ল আপোনাৰ ভেলিড ফোন নম্বৰ, আপোনালোকৰ বিদ্যালয়খনৰ ইউডাইচ কোড আৰু আপোনালোকৰ টিচাৰ আইডি। এই তিনিটা তথ্য থকাৰ ঠিক কৰি লোৱাৰ পিছত আপুনি প্লে ষ্টৰৰ পৰা এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব সুইপচাট নামৰ এপ্লিকেশ্যনটো ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকে ৰেসপন্সসমূহ দিব লাগিব। আহক প্ৰেক্টিকেলি সেই কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰোঁ। ছাৰ বাইদেউসকল আপোনালোকে পেটৰ যিটো এক্সাম সেই এক্সামটোৰ কামখিনি কৰাৰ আগতে আপোনালোকে নিজৰ মোবাইলৰ পৰা এটা বিশেষ এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব লাগিব। সেই এপ্লিকেশ্যনটোৰ নাম হৈছে সুইপচাট। আপোনালোকে আপোনালোকৰ এই প্লে ষ্টৰৰ পৰা SWIFT সুইপচাট এই সুইপচাট নামৰ এটি এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব লাগিব। সুইপচাট বুলি কোৱাৰ লগে লগে আপোনালোকে কোনটো কৰিব লাগিব, যিটো নীলা আৰু সেউজীয়া ৰঙৰ এই যে এপ্লিকেশ্যনটো দেখা পাইছে এই এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব লাগিব। এতিয়া আপোনালোকে যেতিয়া এইটো ডাউনলোড কৰিব অৰ্থাৎ ইনষ্টল কৰি ল'ব, ইনষ্টল কৰি লোৱাৰ পিছত আপোনালোকৰ প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে আপোনাৰ মেইনলি তিনিটা তথ্য লাগিব। এটা হৈছে ফোন নম্বৰ, 2 নম্বৰটো হৈছে আপোনালোকৰ এই বিদ্যালয়খনৰ ডাইচ কোড আৰু 3 নম্বৰটো হৈছে আপোনালোকৰ টিচাৰ আইডি। আপোনালোকে প্ৰথমতে যেতিয়া অপেন কৰিব, ইনষ্টল কৰাৰ পিছত যেতিয়া অপেন কৰাৰ লগে লগে আপোনালোকৰ ঠিক এনেকুৱা ধৰণে আহিব। ইয়াতে বিভিন্ন ধৰণৰ লেংগুৱেজ থাকিব। আপোনালোকে ইংলিছ লেংগুৱেজটো সিলেক্ট কৰিব। ইংলিছ লেংগুৱেজটো সিলেক্ট কৰাৰ পিছত যেতিয়া আপোনালোকে কন্টিনিউ কৰিব, কন্টিনিউ কৰাৰ লগে লগে ইয়াতে চাওক আপোনাৰ এটি ফোন নম্বৰ দিবৰ কাৰণে দিব আৰু আপুনি ইয়াত কি কৰিব লাগিব, ফোন নম্বৰটো দিব লাগিব। অহাৰ লগে লগে ইয়াত আপুনি OTPটো দিব লাগিব আৰু OTPটো দিয়াৰ পিছত কনফাৰ্ম কৰিব লাগিব। যেতিয়া আপোনালোকে OTPটো দিব, OTPটো দিয়াৰ পিছত আপোনালোকে ইয়াৰ ভিতৰলৈকে আহিবৰ কাৰণে সক্ষম হ'ব আৰু অহাৰ পিছত একেবাৰে ওপৰত চাওক স্কেন এণ্ড চাৰ্ট বুলি এটা অপশ্যন আছে। ইয়াত আপোনালোকে কি কৰিব লাগিব, স্কেন কৰিব লাগিব। সেই অপশ্যনটোত ক্লিক কৰিব লাগিব। যেতিয়া ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণে আহিব আৰু আপোনালোকৰ এই স্কেন কৰা ঠাইখিনি আহিব আৰু ইয়াত এটা QR কোড দিব লাগিব। ইতিমধ্যে QR কোডটো আপোনালোকক অফিচৰ তৰফৰ পৰা দিয়া হ'ব। এই QR কোডটো যেতিয়া স্কেন কৰাৰ লগে লগে আপুনি কি কৰিব পাৰিব, যিটো আমাৰ আসাম পেটৰ যিটো বুথ এই বুথলৈকে আপোনালোকে যাব পাৰিব। এই QR কোডটো স্কেন কৰাৰ লগে লগে আমাৰ এই আসাম পেটৰ যিটো পৰ্টেল বা যিটো সাইট এই সাইটলৈকে আপোনালোকে যাব পাৰিব। তাৰপিছত আপোনালোকে কি কৰিব লাগিব সেইখিনি চাবৰ কাৰণে চেষ্টা কৰক। ছাৰ বাইদেউসকল আমাৰ আসাম পেট বুলি তাত এটা অপশ্যন পাব। এটা তাৰমানে ধৰ সাইট এটা খোল খাব এই সুইপচাটৰ ভিতৰত। যেতিয়া আসাম পেটত যাব তাত আপোনালোকে যিকোনো এটা মেছেজ দিব লাগিব। হাই বুলি এটা ধৰা হ'ল মেছেজ দিলে, হাই বুলি মেছেজ দিয়াৰ পিছত আপোনালোকে চাওক তাত এটা এনেকুৱা ধৰণৰ মেছেজ আহিব
এই মেছেজটো অহাৰ পিছত আপোনালোকে ভাষা সিলেক্ট কৰিব লাগিব ভাষাটো আপোনালোকে ইংলিছ সিলেক্ট কৰক ইংলিছ ভাষাটো সিলেক্ট কৰাৰ পিছত বট পিছত তলত আৰু এটা মেছেজ আহিব আৰু অহাৰ পিছত ইয়াতে চাওক আপোনালোকে এই নেক্সটত ক্লিক কৰিব দিব যেতিয়া আপুনি নেক্সট বুলি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনালোকক কি খুজিব বিদ্যালয়খনৰ ডাইচ কোডটো খুজিব তাৰ পিছত আপুনি বিদ্যালয়খনৰ ডাইচ কোডটো দিব বিদ্যালয়খনৰ ডাইচ কোডটো দিয়াৰ লগে লগে বিদ্যালয়খনৰ নামটো ইয়াতে আহি যাব আহি যোৱাৰ লগে লগে তাত এইটো কাৰেক্ট নে ইনকাৰেক্ট হেতু খুজিব তাৰপিছত আপোনালোকে দিব লাগিব ইয়েস দিস ইজ কাৰেক্ট বুলি দিব লাগিব কাৰেক্ট বুলি দিয়াৰ লগে লগে আপোনালোকৰ যিজন শিক্ষকৰ নামত ৰেজিষ্ট্ৰেচন কৰা হৈছিল সেই শিক্ষকজনৰ কি খুজিব আপোনালোকৰ যিটো টিচাৰ আইডি হে আইডিটো খুজিব আৰু টিচাৰ আইডিটো এই দিয়াৰ লগে লগে আপোনালোকৰ কামখিনি হ'ব হোৱাৰ লগে লগে ইয়াতে চাওক গ্ৰেট ইউ আৰ দি ফাইনেল ষ্টেপ প্লিজ কনফাৰ্ম ইউৰ ডিটেইলছ টু কমপ্লিট দি ৰেজিষ্ট্ৰেশ্যন টিচাৰ কোডটো আহি গৈছে টিচাৰজনৰ নামটো আহি গৈছে মোৰ নামতে যেটো ৰেজিষ্ট্ৰেশ্যন কৰিছো আৰু ৰেজিষ্ট্ৰেশ্যন ৰেগুলাৰ আহি আছে তাৰপিছত এইটো কাৰেক্ট নেকি দিব লাগিব আপোনালোকে দিব লাগিব ইয়েস দিস ইজ কাৰেক্ট এইখিনি কৰাৰ পিছত আপোনালোকৰ এটা কংগ্ৰেচুলেশ্যন মেছেজ আহিব আৰু তাৰ পিছত আপোনালোকে কি কৰিব লাগিব আহিব ৰেকৰ্ড ষ্টুডেন্টস পাৰফৰমেন্স বুলি আহিব অৰ্থাৎ ষ্টুডেন্টৰ পাৰফৰমেন্সটো ৰেকৰ্ড কৰাৰ কাৰণে কামখিনি কৰিব লাগিব এই কামখিনি আপোনালোকে এই 16 আৰু 17 তাৰিখৰ যি পৰীক্ষা হ'ব পৰীক্ষাৰ পিছত কৰিব লাগিব গতিকে ছটা ছাৰ্ভেইসকল এনেকুৱা ধৰণে আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো কৰি লওক আৰু ৰেজিষ্ট্ৰেশ্যনটো কৰি পৰৱৰ্তী ষ্টেপৰলৈকে আপোনালোকে ৱেইট কৰক ছটা ছাৰ্ভেইসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশন প্ৰেছ কৰি থব